হেল্ল' ফ্ৰেণ্ডছ, আজি মই মোৰ মায়ে বনোৱা চুকা শাকেৰে মাছৰ টেঙা জোলৰ ৰেচিপিখন শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এই মাছৰ টেঙাৰ জোলখন মোৰ খুবেই প্ৰিয়। আশা কৰিছোঁ আপোনালোকেও ৰেচিপিটো চাই ভাল পাব। ভিডিঅ'টো প্লিজ শেষলৈকে চাব আৰু চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰাৰ লগতে যিসকল চেনেলটোত নতুন হয় তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। বলক এতিয়া ৰেচিপিটো আপোনালোকক দেখুওৱা ষ্টাৰ্ট কৰোঁ। টেঙাৰ জোলখন গৰৈ মাছেৰে বনোৱা হ'ব। এয়া গৰৈ মাছ কেইটুকুৰামান ভাজি লৈছে, লগতে মাছৰ মূৰখিনিও ভাজি লোৱা হৈছে। এতিয়া মাছ ভজা তেলখিনিতে প্ৰথমতে এয়া পাঁচফোৰণ দিছে, তাৰপাছত এটা কেঁচা জলকীয়া আৰু এয়া অলপমান সৰিয়হ দি দিছে। আৰু এইখিনি চুকা শাক ভালকৈ ধুই কাটি লৈছে। এতিয়া এই চুকা শাকখিনি কেৰাহীত দি দিয়া হ'ল। শাকখিনি এতিয়া অলপ ভাজি ল'ব। বহুত বেছি ফ্ৰাই কৰিব নালাগে, কাৰণ চুকা শাকখিনি বহুত কোমল হয়, সোনকালেই এইখিনি গলি যাব। এয়া চাওক, ইতিমধ্যে অলপ কমি গৈছে ভলিউমটো। এতিয়া ইয়াত নিমখ দি দিছে সোৱাদ অনুসৰি, লগতে হালধি আৰু এইদুবিধ দিয়াৰ পিছত ভালকৈ শাকখিনিৰ লগত মিক্স কৰি লৈছে। ইতিমধ্যে শাকৰ পৰা বহুত পানী ওলাবলৈ ষ্টাৰ্ট কৰিছে। এইখিনি অলপ সময় এনেকৈ থৈ দিয়া হ'ব। অলপ সময় পিছত চাওক, ধুনীয়াকৈ গোটেইখিনি শাক গলি গৈছে আৰু পানীও বহুত ওলাইছে শাকখিনিৰ পৰা। অলপমান হেতাৰে লৰাই লোৱা হৈছে। এতিয়া ইয়াত পানী দি দিয়া হ'ল আৰু পানী অলপ বেছিকৈ দিব লাগিব, যিহেতু মাছৰে সৈতে জোলখন উতলাব লাগিব। এয়া জোলখন ধুনীয়াকৈ উতলিবলৈ ষ্টাৰ্ট কৰিছে। এতিয়া ইয়াত ভাজি থৈ দিয়া মাছ কেইপিচ দি দিয়া হ'ল। তাৰ লগতে মই যে কৈছিলোঁ মূৰখিনি দিব মাছৰ, সেইখিনিও দি দিয়া হ'ল। এবাৰ লৰাই দিছে, মিক্স কৰি দিছে আৰু তাৰপাছত অলপ সময় উতলাৰ পাছতে এই মাছ চুকা টেঙাৰ জোলখন ৰেডি হৈ যাব। এইপিনে এয়া কেঁচা ধনিয়াৰ পাত কাটি লৈছে আৰু ইতিমধ্যে এই জোলখন 3-4 মিনিট উতলা হৈ গৈছে। ইয়াত কেঁচা ধনিয়াৰ পাতখিনি দি দিলে। এইখিনি এতিয়া বঢ়িয়াকৈ অলপ মিক্স কৰি দিছে জোলখনৰ লগত আৰু চাওক, জোলখন ধুনীয়াকৈ হৈ গৈছে। এতিয়া গেছটো অফ কৰি দিয়া হ'ল আৰু বেলেগ এটা বাচনত ছাৰ্ভ কৰি দেখুৱাইছোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। প্লিজ ভিডিঅ'টোত লাইক, শ্বেয়াৰ আৰু কমেণ্ট নিশ্চয় কৰিব। লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই বা নতুনকৈ ভিজিট কৰিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।